এই যে সময়ৰ ব্যৱধানত মাজে মাজে আপোনাৰ দুই তিনিটা সীমিত শব্দয়ে হোৱাটছএপৰ স্ক্ৰীণত টুকুৰিয়াই। হেল্ল' ৰিমান, কি খবৰ আপোনালোকৰ? আশা কৰোঁ আপোনালোকৰ খবৰ ভাল। হিমাশ্ৰীৰ ইচ্ছা তাইৰ লিখনি মোৰ কণ্ঠত পাঠ কৰাটো। আজি অতদিনৰ মূৰত হিমাশ্ৰীয়ে শব্দৰে দেখুৱাব বিচৰা অভিমানৰ টোপোলাটো মই পাঠ কৰিবলৈ ওলাইছোঁ। এই যে সময়ৰ ব্যৱধানত মাজে মাজে আপোনাৰ দুই তিনিটা সীমিত শব্দই হোৱাটছএপৰ স্ক্ৰীণত টুকুৰিয়াই, ভালে আছা? কি কৰিছা? কিয় বাৰু জুখি চাব খোজে নেকি? জ্বলাই থৈ যোৱা জুইকুৰাই কিমানলৈ হহালে চাব খোজে নেকি? সেই খবলৈ আৰু কিমান বাকী? বিধ্বস্ত আবেগে কেনেকৈ থকা থমকা খুৱাইছে জীৱনটোক চাব খোজে নেকি? টুকুৰা টুকুৰ কৰা সপোনবোৰ ক'ত সাঁচিছো? আচলতে ভুল আপোনাৰ নাছিল, ময়ে দিছিলোঁ নিজক ভঙাৰ সুযোগ, মনৰ চাবি গুচা হাতত তুলি।